जिंदाबाद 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 मल्लिकार्जुन खड़गे जिंदाबाद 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 भूपेन बराड़ जिंदाबाद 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 रघुवीर हुसैन जिंदाबाद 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 रघुवीर हुसैन जिंदाबाद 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 रघुवीर हुसैन जिंदाबाद আজি আমি আলে আহিলু যে কংগ্রেস দলে ইতিমধ্যে ঠিরাং কৰিছে যে ভাৰত জুৰ যাত্ৰাত অসমতো যেনৰে সফল হল ভূপেন বৰা ডাঙৰীয়াৰ নেতৃত্বত পৰৱৰ্তী সময়ত বাগানে বাগানে কংগ্ৰেছ প্ৰত্যেকখন বাগানত শ্ৰমিকসকলে আঠ ঘণ্টা গৰমত কাম কৰাৰ পাছত কংগ্ৰেছৰ সভালৈ যিদৰে ঢাপলি মেলি আহিলে এই কথা বতৰাবিলাকে পতিয়ন নিয়াইছে ৰাইজক যে ৰাইজৰ মনবিলাক এই চৰকাৰখনৰ প্ৰতি ভাল নহয় পৰৱৰ্তী সময়ত আমি পাহাৰীয়া জিলা দুখনত পাঁচটা দিন কটাই তাৰ মানুহৰ বুজ ল'ম আৰু তাৰে লগত সংগতি ৰাখি আমি অসমত কংগ্ৰেছৰ বিধায়ক নথকা প্ৰায় সকলো সমষ্টিত আৰম্ভণি হিচাপে বিশটাৰ পৰা পঁচিছটা সমষ্টিত ত্ৰিছটা সমষ্টিত আমি বিশাল জনসভা পতাৰ কথা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ সেই অনুপাতে আমি যোৱা কেইটামান দিন জাকিৰ হুছেইন ছিগদাৰ আমি ভূপেন বৰা ডাঙৰীয়াই গঠন কৰি দিয়া আপোনাৰ কমিটিয়ে আমি বিভিন্ন অসমৰ ঠাই ঘূৰিছোঁ আমি বিভিন্ন ঠাই ঘূৰাৰ পিছত আজি আমি আহি দৰং জিলাৰ মঙ্গলদৈত আহি উপস্থিত হৈছোঁ ছিপাঝাৰতো আমাৰ ইয়াত এখন বিশাল গণসমাৱেশ হ'ব তাৰ প্ৰস্তুতি দেখিছে যে প্ৰস্তুতিতেই যিদৰে আপোনাৰ মানুহৰ উৎসাহদীপনা দেখিছে তাৰ পৰা প্ৰমাণ হৈছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখনৰ প্ৰতি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰধানমন্ত্ৰীৰ চৰকাৰখনৰ প্ৰতি বিজেপিৰ চৰকাৰখনৰ প্ৰতি ৰাইজে অনাস্থা প্ৰকাশ কৰিছে আৰু সেইকাৰণেই ৰাইজে বাট চাই আছে যে কেতিয়া কংগ্ৰেছ আমাৰ মাজলৈ আহে আৰু কেতিয়া আমাৰ মনৰ কথাখিনি শুনে এই কথাবিলাকৰ কাৰণে আমি আজিলৈ আহিছোঁ ইয়াৰ প্ৰস্তুতি মিটিঙত যিটো উৎসাহ উদ্দীপনা দেখিছোঁ আমি ভাবিছোঁ যে ছিপাঝাৰত হ'বলগীয়া এই সভাখন বহুত সফল হ'ব আৰু এই সফলৰ জৰিয়তেই পৰৱৰ্তী সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ যে পতন হ'ব সেই কথাটো স্পষ্ট হ'ব ইতিমধ্যে গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে যে আমি ৱেলকাম জনাইছোঁ আমি ৱেলকাম জনাইছোঁ কোনে কি ক'ত কৰিছে এই কথাখিনি কৰাৰ কাৰণে আমি সুবিধা পাব এই কথাখিনিকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছিলোঁ বিধানসভাত যে আমাক কথাখিনি ক'বলৈ দিয়ক আপুনিও আপোনাৰ কথাখিনি কওক কিন্তু আমাৰ কথাখিনি ক'ব নিদিলে ইতিমধ্যে গৌৰৱ গগৈ ডাঙৰীয়াই গোটেই কথা বতৰাখিনি তথ্য সহকাৰে ৰাইজক জনাইছে আজি তেওঁলোকে যদি মানহানি গোচৰ কৰিব লাগিছিল তেওঁলোকৰ কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলৰ বিৰুদ্ধে কৰিব লাগিছিল কিন্তু এই কথাটো আমি ৱেলকাম জনাইছোঁ আইনৰ ক্ষেত্ৰত আমি তাত গোটেই কাগজখিনি আমি দিম গৌৰৱ গগৈৰ লগত আমি আকিয়ালিভাৱে আমি আছোঁ এই কথাখিনি আইনৰ আদালতত যেতিয়া গৈছে আমি আদালতত সেই ধৰণেৰে আমি যুঁজ দিম কি কবা নকৰিলে নহয় ভয় খালে নহয় তেওঁলোকে ক'লে যে ওৱান নেশ্যন ওৱান ইলেকশ্যন আমি কংগ্ৰেছে এইটো সমৰ্থন কৰা নাই কিন্তু সেইটো যদি হ'লহেঁতেন হিমন্ত বিশ্ব শৰ্মা চৰকাৰেই গ'লহেঁতেন কেইদিনমানৰ আগত দেখিছিল এই কথাটো বিজেপিয়ে যেতিয়া কৈছিল আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া মনটো বেয়া সোমবাৰেও মুখখন দেওবাৰ দেওবাৰ যেন লগা হৈছিল তেওঁ চৰকাৰ যাব বুলি ভাবিছিল আৰু তেওঁ জানিছিল মানুহৰ তেওঁ ইণ্টেলিজেঞ্চ আছে মানুহক যে অত্যাচাৰ কৰিছে আহি যে মানুহক যে বিভিন্ন ধৰণেৰে আপোনাৰ ডিঙি টেপি ধৰিছে মূল্যবোধ হৈ আপোনাৰ মূল্য বৃদ্ধি হৈছে বিদ্যুৎ মাচুল বৃদ্ধি হৈছে কৰ কাটল লগাইছে বিভিন্ন জাতি জনগোষ্ঠী আজি অবিশ্বাসৰ ভাৱ আহিছে আহোম সম্প্ৰদায়ৰ লোকে ডিলিমিটেশ্যনৰ কাৰণে মনটো বেয়া মৰণ মাতকসকলৰ মনটো বেয়া নামনিত কোচ ৰাজবংশীসকলৰ প্ৰতি মনটোসকলৰ মনটো বেয়া আমাৰ বৰাকবেলিত ভাষী সংখ্যালঘুসকলৰ মন বেয়া এই কথাবিলাক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাবিছিল যে যদি ওৱান নেশ্যন ওৱান ইলেকশ্যন এই কথাখিনি যদি আজি বিজেপিয়ে কোৱাৰ দৰে হৈ যায় তেতিয়াতো অসমত তেওঁ পদত্যাগ কৰিব লাগিব আৰু পদত্যাগ কৰিলে তেওঁ চৰকাৰখন যাব গতিকে ৰাইজে সময় এলা বাট চাই আছে কেতিয়া ৰাইজৰ বিচাৰ কাঠগড়াত আহে ইতিমধ্যে ৰাইজে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি অবিশ্বাসৰ ভাৱ আনিছে তাৰেই আপোনাৰ বহি প্ৰকাশ ঘটিছে মানুহৰ বিভিন্ন অসন্তুষ্টি ৰাজপথলৈ মানুহৰ যিদৰে ওলাই আহিছে বিধানসভাত আমি এইটো বিষয়ে ইনকোৱাৰী বিচাৰিছোঁ এই ইনকোৱাৰীটোতো আমাক দিয়া নাই গতিকে আপোনালোকে চাওক এই কথাখিনি আৰু মুখখন খুলিম আমি দুদিনমান আপোনালোকে যাওক এটাৰ পিছত এটা আপোনাৰ বিভিন্ন ধৰণৰ খেলি মেলি বিভিন্ন ধৰণৰ আপোনাৰ
কাক কব এই সৰু সৰু মানুহবিলাকক হাতখন ধৰি এনেকে উঠাইছে ৰাইজে এই এই চৰকাৰখনক হাতত ধৰি এনেকে উঠাব সেইদিনা ৰাইজে গম পায় সেইদিনা তেওঁলোকে গম পাব যে আমি ৰাইজক যিটো ফাঁকি দি আছিলোঁ সেই ফাঁকিটো আমাৰ ধৰা পৰিল। সেইটো কাৰণে ৰাজ ডাঙৰীয়াই কৈছে যে অহাকালি আমাৰ কংগ্ৰেছৰ ফালৰ পৰা এইটো আমি গণতান্ত্ৰিকভাৱে আন্দোলন ঘোষণা কৰিছে আমি ৰাজপথলৈ নামি ইয়াৰ এটা তদন্ত হ'ব লাগে এই তদন্ত আমাৰ মোক বসন্ত দাসে কোৱা মতে আমি এটা ন্যায়িক তদন্ত বিচাৰিছোঁ।